आज का दिन में मतलब भगा के लेके गया था हम इसको मन से पठार पठार से চুলাই খুৱাম আপোনাক এই নহয় নহয় চুলাই খুৱাম আহক আহক পাৰি দিব কেলে পলাইছে গেলে আহক পাৰিব আহক এই মজা এইটোৱে হৈছে আমলৈ বা দেখুৱাই আছো এই টানা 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 এইটো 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 এই মজা আমলৈ মাল ধেৰ আছে আৰু এইফালে আহি পাই গলো ধুনু কলিজাহঁতৰ ঘৰলৈ মানে মাকৰ ঘৰলৈ আৰু ককায়েক যিহেতু ৰেডি হৈ আছে চাগে আৰু ওলাই আহিবলে কম এই ইমান স্পীড নহয় কত মাৰিবা আমলৈ চলো এতিয়া লগত লৈ ললো মানে যিহেতু আমলৈ পোক বুলি কলে গাঁৱতহে পায় আৰু সেয়েহে গৈ আছো এতিয়া গাঁৱলৈ আৰু দেখুৱাই আছো আপোনালোকক আমলৈ পোক কেনেকৈ পাৰে এয়া চাওক পুৰা লাঠি লৈ আমলৈ বিচাৰি ফুৰিছে মানে আমলৈ বিচাৰিছে নি বিচাৰক বিচাৰক এতিয়া আহি পাই গলো সৰুৰে লগৰ এজনৰ ঘৰলৈ এইফালে তিলক আৰু এইবিলাক কি ৰেডি কৰি থৈ দিছে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা আৰু এইখিনি কি গৰু গা ধোৱালা আৰু বোলে আমলৈ বিচাৰি যাম আমলৈ যাম এতিয়া ক'ত ক'ত বাবা ক'ত শ্ৰীলংকা গৈ আছো এতিয়া মানে এটা নাটনি হৈ আছে মানুহ চলিবলে শ্ৰীলংকা নাযা কত যাবা চাইনা চাইনা তাত আকৌ কৰোণা হৈ আছে নহয় বেলেগতকে বেলেগ বেলেগ জেগাডোখৰত গৈ আছো আৰু যলৈ গৈ আছো আপোনালোকক দেখুৱাই আছো গমটো পাইছে যিহেতু আমাৰ ঘৰত মানে গৰু নাই আৰু সেয়েহে থেকেৰা লৈ ইয়াকিম আৰু লাও খা বেঙেনা খা তুমিওতো গৰুতকে কম নহয় বছৰে বছৰে বাঢ়ি যা মানে ইহঁতৰ কুকুৰটোক দেখিছে নাই স্কুটিত বহাৰ লগে লগে দাদাই মানে কুকুৰটো স্কুটিত বহিয়ে ললে মানে লগতে যায় মানে লগতে যায় নেকি এনেকে কি মানে মানে কি মানে বিহু দিনাখনো ইমান সাংঘাতিক বৰষুণ ওৱাই ৰৌতে ৰৌতে মানে লাহে কেনে বৰষুণটো কমিল আৰু সেয়েহে ওলাই আছো এতিয়া আমলৈ পোক আনিবলৈ লালু ভাই আমলৈ পোক কত পাম কালি কেৰেলাৰ পৰা অলপ আঙুঠি আনিলো চা চাওঁ কেৰেলীয়া আঙুঠি কেৰেলীয়া আঙুঠি 3 লাখ টকা লৈছে কিমান 3 লাখ অ' মাই গড বৰষুণটো ধামাকা দি আছে আৰু বৰষুণত ভিজি ভিজি আমলৈ পোক আনিবলৈ গৈ আছো আমলৈ পোক আনিবলৈ গৈ আছো মানে জ্বৰ হ'লেও হওক 10 টকীয়া টেবলেট এটা কিনি খাই খাই দিম নেকি কোৱা ভাল হৈ যাব মানে যেতিয়া বিয়া পতা নাছিলো আৰু সেই সময়ত গানবোৰ কেনেকুৱা আছিলে এনেকৈয়ে ঘূৰিছিলো সেই সময়ৰ গানবোৰ আছিলে ঐ তোমাৰ বিয়া দিনাখন ৰভাৰে দলিত ঐ আলহী হৈ থিয় দিন দুৱাৰ দলিত আহি আহি পালো বাইদেউহঁতৰ ঘৰলৈ আৰু বাইদেউহঁতৰ ঘৰতে এটা আমলৈ আছিলে বা আৰু বাটো শুকান মানে বিচাৰি পোৱাই নাই আৰু যাব লাগিব আগলে এইটো তোলাব নে তিলক ভাই ওলাব জানো পাৰা নেকি তেনেহ'লে পাৰিয়ে দিওঁ আৰু নে কি কোৱা ইমান ওপৰত ওপৰত আছে মানে গছৰ ওপৰত উঠিব পৰা মানুহে নাই আৰু ময়ো ইমান এটা ভালকৈ গছৰ ওপৰত উঠিব নাজানো মানে গছত উঠিব জনা মানুহ এইজন আৰু ধৰি সেয়ে লৈ আনিছে আৰু আপুনি গছত উঠিব লাগিব আৰু আমলৈ পাৰিব লাগিব পাৰিব নাই পাৰিব নাই আপুনি গছত উঠিব লাগিব আমলৈ পাৰিব লাগিব আপুনি পলালে যে হয় দে আপুনি পলালে যে ৰখক আকৌ চুলাই খুৱাম আপুনি পাৰি দিয়ক আহক চুলাই খুৱাম আপোনাক এই এই নহয় নহয় চুলাই খুৱাম আহক আহক পাৰি দিব কেলে পলাইছে গেলে ওৱাই আহক পাৰিব আহক আৰে দৌৰিছে যে আহক চুলাই খুৱাম আহক যিহেতু বৰষুণটো দি আছে আৰু সেয়েহে গছৰ ওপৰত উঠিবলৈ মানে ভয় কৰিছে আৰু তেখেতে গছত নুঠো বুলি কৈছে আৰু সেয়েহে পলালে তেখেত ইয়াতো এটা আমলৈ বা আছে ইমান ওপৰত ওপৰত আছে মানে গছৰ ওপৰত উঠিব আমি কোনোৱে নাজানো তিলক ভাই বা যোগাৰ কৰি আছে বা যোগাৰ কৰিছে বা যোগাৰ দীঘল বাও নাই মানে তাৰলৈকে ঢুকি পাবলৈ আৰু সেয়েহে বা যোগাৰ কৰি আছো আৰু বা যোগাৰ কৰি মানে দীঘল বনাই আছো আৰু দীঘল কৰি কিনি পাৰি আছো এইফালে দুডাল দীঘল দীঘল বা যোগাৰ হৈ গল বা যোগাৰ কৰিছে আমাৰ তিলক ভাই আৰু পাৰিবই লাগিব তিলক ভাই আৰু দাওখন এনেকৈ ভৰাই ললো আৰু যিটো বা দেখিবলৈ পাইছে এতিয়া বাটো পাৰিম মানে ধুনীয়াকে আমলৈ জোৰ লাগা কে হাইছা এ মজা এইটোৱে হৈছে আমলৈ বা দেখুৱাই আছো এই টানা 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 এইটো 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 এই মজা আমলৈ মাল ধেৰ আছে আৰে পটাপট বাল্টিং লৈ আনা বাল্টিং এই লৈ আনা বাল্টিং লৈ আনা এই আমলৈ তামাম কামুৰিছে কামোৰ খাই কেনেকুৱা লাগিছে এই মজা
এ দিয়া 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 হালধি দিয়া হালধিখিনি যেন দিলা হালধিখিনি দিলে কি হব হালধি দিলে বোলে আমলৈ পোকবিলাক পলাই বোলে পলায় আৰু এতিয়া হালধি যিহেতু দি দিলে আমলৈখিনি এতিয়া পলাব ইয়াৰ পৰা আৰু সঁচাই পলাইছে ইয়াৰ পৰা এইবোৰ যিবোৰ বগা বগা দেখিবলৈ পাইছে আৰু সেইবিলাকে আমলৈ আৰু যিসকলে চিনি নাপায় তেওঁলোকক দেখুৱাই আছো বাৰু আমলৈ কি হয় বহাগৰ গৰু বিহু দিনা মানে আমাৰ এশ এবিধ শাক খাব লাগে আৰু যদি এশ এবিধ যদি শাক খাব নোৱাৰে তেতিয়া এইবোৰ যিবোৰ বগা বগা দেখিবলৈ পাইছে ন আমলৈ টুক বুলি কয় আৰু এইবোৰে খায় মানে আৰু বেছি হোৱা নাই আৰু পাৰিব লাগিব সেই ওপৰত আছে আৰু পাৰি আছো আপোনালোকক দেখুৱাই আছো নেক্সট মিছনৰ বাবে আৰু তিলক ৰেডি হৈ গ'ল আৰু বা লগাই জোতা খুলি দিবলগীয়া হল মানে তামাম কামুৰিছে এইবোৰ দেখিবলৈ পাইছে আমলৈ ইয়াতো দেখিবলৈ পাইছে জোতাত তামাম আমলৈ সোমাই গ'ল আৰু এতিয়া জোতাটো খুলি গৈ আছো ইয়ালৈ তিলক ভাই বজাৰত আমলৈ কেজি কেই টকা ১৩০০ টকা কেজি বাপৰে আৰু এটা বাঁহ পাৰি দিলোঁ এইটো এটা ইয়াত ডাঙৰ ডাঙৰখিনি আছে মানে যিহেতু বাঁহটো শুকান এইটো হালধি দি দিয়া যিটো আমলৈ টুক বুলি কৈছিলোঁ এইটোৱে হৈছে আমলৈ টুকটো আৰু আমাৰ উজনি অসমত এইটো আজিৰ দিনটোত মানে বহুত দাম যিহেতু মানে আজিৰ দিনটোত এই বস্তুটো খায় ইয়াত চাওক বহুত টকা পৰি আছে বহুত টকা নহয় আমলৈ পোক পৰি আছে এই সেয়ে বুটলা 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 এইবিলাক দি দিয়া ইয়াত আমলৈ মানে তামাম কামুৰিছে আৰু সেয়েহে ভৰিয়ে চৰি হালধি অলপ ঘঁহিলো তেতিয়াহে নাকামুৰিব মানে তিলক বুটলা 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 ৰৈ নাথাকিবা সেইডাল চাওক জোক জোক এইডালক ভাই জোক লাগি গ'ল জোকডালে নিজেই নামি গুচি গ'ল মানে কি হ'ল গাঁৱলীয়া বুলি গম পালে চাগে যা যা পিটাই যা হয়তো আপুনি ক'ব মানে এনেকৈ পাৰি খাই কিনি কামোৰ খোৱাতকৈ বজাৰৰ পৰা কিনি খাম আৰু পাৰি খোৱাটো ইণ্টাৰেষ্টেই বেলেগ মানে নিজে যিটো কৰিব মাছ ধৰাই হওক বা আমলৈ ধৰাই হওক মানে ধৰি খোৱাটো ইণ্টাৰেষ্ট এটা মানে বেলেগে আৰু আজি গৰু বিহুৰ দিনা মানে আমাৰ অসমীয়া নিয়ম মতে এশ এবিধ শাক খাব লাগে আৰু যিহেতু আজিকালি এশ এবিধ শাক বিচাৰি নাপায় আৰু সেয়েহে আমলৈটোক মানে বেছিভাগ মানুহে খায় কোৱা মতে এশ এবিধ যদি শাক খায় বেমাৰৰ পৰা বিৰত থাকে মানে সকলোৱেতো জানে মানে জংঘলী গছ গছনিৰ পৰাই মানে ঔষধ বনায় আৰু ঔষধ খোৱাৰ পিছত বেমাৰ ভাল হয় আৰু সেইদৰে এশ এবিধ যদি আপুনি শাক খায় নিশ্চয় আপোনাৰ বেমাৰ হয়তো ভাল হ'বও পাৰে এশ এবিধ শাকৰ তুলনাত আমলৈ পোক আৰু সেয়েহে মানে এশ এবিধ শাকনো ক'ত বিচাৰি পাম আৰু সেয়েহে আজি আমলৈ বা পাৰিবলৈ আহিলোঁ তিলক ভাই হৈছে নাই পুৰা হৈ আছে এয়া ঢেৰ জমা হৈ গ'ল চাওক যিবোৰ বগা বগা দেখিবলৈ পাইছে সেইবোৰে হৈছে আমলৈ পোক আৰু এই আমলৈ পোকবোৰ অলপ ডাঙৰ হোৱাৰ পিছত এনেকৈ মানে পখিলা হৈ যায় পখিলা মানে কি বুলি কয় মৌ মাখিৰ দৰে হৈ যায় আৰু তাৰপিছত উৰি গুচি যায় কিন্তু আমি উৰি যাবলৈ নিদিলোঁ বাঘকেইটা ভাঙি দিলোঁ আমলৈ পোকক মানে এশ এবিধ শাকৰ লগত কিয় তুলনা কৰিলোঁ মানে আমলৈ পোক হৈছে এশ এবিধ গছ গছনিৰ লগত এশ এবিধ বুলিয়ে নহয় বহু ধৰণৰ গছ গছনিৰ লগতেই মানে জড়িত হৈ থাকে মানে পাত খায় আৰু সেয়েহে আজি আমি আমলৈ পোককে খাই দিওঁ আৰু এশ এবিধ শাক যিহেতু বিচাৰি নাপালোঁ চ' পায় এক কেজিমান হ'ব পাই গ'লোঁ এতিয়া এইখিনি কি কৰিম মানে কেনেকৈ বনাম কৈ আছোঁ হাঁহৰ কণীৰ লগত ধুনীয়াকৈ ফ্ৰাই কৰিম মানে আৰু ভজাৰ পিছত খাইখিনি কিবা এটা ভাল লাগে দেখুৱাই আছোঁ বাৰু চাই থাকক যিহেতু মালটো পাই গ'ল আৰু তিলক ভাই আৰু বিপ্লৱ ভাই আগে আগে গুচিয়ে গ'ল মানে ঐ পইচা যে থৈ যোৱা মালটো লৈ ললোঁ স্কুটিত আমিও বহি ললোঁ তাৰপিছত এতিয়া ঘৰলৈ যাওঁ ঘৰত গৈ কেনেকৈ বনাই আপোনালোকক দেখুৱাওঁ ৰছী ল'লা কেলে আজি যিহেতু বহাগৰ নতুন বছৰ অসমীয়াৰ নিয়মত আৰু সেয়েহে তিলক ভাই ৰছী এডাল লৈ ল'লে কি লৈ কিমান লৈছি বিশ টকা লৈছি বিশ টকা ইয়াত আহি জুখিলোঁ জোখাৰ পিছত চাইছো যে 899 হল হা 1 কেজি নহলগে দেখোন যিহেতু বহুত কষ্টৰে ধৰিছিলোঁ আৰু সেয়েহে জুখিয়ে পেলালো 899 গ্ৰাম ওলালে আৰু মইনা আহি আছে ঐ যদি কাৰোবাৰ ভনী এখন পাতত লগ পাই নামাৰিব কিন্তু দেই মানে ভণ্টি বুলিয়ে জোকাই দিলো আৰু নে কি কোৱা হা নুধা নেকি আজি গৰু বিহু দিনাখন মানে এইফালে গা নুধু বুলি কৈছে ইনো গৰুতকে কোন চাই কমনো গৰুতকেনো কোন চাই কম তুমি আৰে তুমিনো গৰুতকে কোন চাই কম এনেকৈ গান গাই আহি থাকোঁতে আহি পাই গ'লো আকৌ তিলক ভাই ঘৰলৈ আৰু এইটো তিলক ভাই ঘৰ আৰু গৈ কিনি আমলৈ পোকখিনি ধুনীয়াকে বাচিব লাগিব আকৌ এতিয়া মানে ভাগ কৰিম ভাগ তিলক ভাই ভাগ হৈ গৈছে এই চোৱা জিন্দা হৈ আছে দেখোন আৰু আছে তোমাৰ বেছি নালাগে হ'ব তিলক ভাই বাই বাই হেপি বিহু এ বেটা যাওঁ দেই কৃষ্ণ দা থাকক আহো চাওঁ ভৰিখন চাওঁ কৃষ্ণ আহো দেই তিলক ভাইৰ ভাগটো দি দিলো এইখিনি দাদা আৰু মোৰ এতিয়া ঘৰলৈ লৈ যাওঁ আৰু ধুনীয়াকে বনাওঁগে আজি বৰষুণত ধামাকা ভিজিলো ধামাকা ভিজিলো মানে আৰু ধামাকা ভিজিলো ধামাকা ভিজিলো মানে এতিয়া গৈ আছো ঘৰলৈ কাপোৰ চাপোৰ সলাওঁ আৰু ধুনীয়াকে ফ্ৰাই কৰো হেপি বিহু আহোঁতে আহোঁতে আহি পাই গলো যিহে বৰষুণ দিছে দাদা আগে আগে গুচিয়ে গ'ল আৰু মাক কম নাপালোৱে বুলি কি কোৱানো চাওঁ দেখাই দিলে দাদাই এইখিনি
পালো ধেৰ পালো ভাগ কৰা ভাগ কৰা মই লৈ যাওঁ ঘৰলৈ ওলোৱা ওলোৱা পানী দি দিয়া ঘৰলৈ যাওঁগৈ আকৌ এই ঘৰলৈ যাওঁ বিহুদিনাখন ক'ত ন ঘৰলৈ যাওঁ আকৌ ঘৰতে থাকোঁ আজি তিলক ভাইক দিয়াৰ পিছত আমাৰ চাওক না ধেৰ হৈ গ'ল মোক এভাগ দিয়া দিয়া মই ঘৰলৈ যাওঁ কৈ এনে দিলোঁ সিও লগতে পাৰিছে এইখিনিও ইয়াৰ পৰা বাচি বাচি হৈ গ'ল বহুতখিনি হৈ গ'ল চাওক এতিয়া মানে ধুনুগলি যাক ঘৰৰ পৰা লৈ আনোগৈ কি লৈ আনোগৈ নেকি এতিয়া যাওঁ ঘৰলৈ মানে ধুনুকলিজাক লৈ আনিবলৈ আজি বৰষুণত তামাম ভিজিবলগীয়া হৈছে বৰষুণে বৰষুণৰ কাম কৰি আছে আৰু মই মোৰ কাম কৰি আছো এয়া ঘৰ আহি পাই গ'লো ঐ আছা নাই কি কৈছা কি কৈ আছা মাহঁতৰ ঘৰলৈ হে নালাগে আজি ব'লা যোৱা যদি পতাব দিলোঁ আৰু বেটি তুমি কি কৰি আছা খিলো খিলো কৈছা যিহেতু বতৰটো ইমান এটা ভাল নহয় ন বেটিৰ মানে জ্বৰ হৈ আছে আৰু বতৰটোৰ দৰে বেটিৰ মনটো হেমেকি আছে বেটিলৈ যিযোৰ কালি কাপোৰ আনিছিলোঁ আৰু কাপোৰযোৰ এইযোৰ বেটিয়ে আজিয়ে পিন্ধিলে পিন্ধিলা হা এতিয়া এনাই ঘৰত যাব লাগিব নহয় আইতাহঁতৰ ঘৰত ব'লা যাবানে ব'লা ৰৈ থাকিবলৈ আৰু সময় নাই তলাটো মাৰি ওলাওঁ ব'লা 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 যাব লাগে এতিয়া গৈ আছো ধুনুকলি যা মাকৰ ঘৰলৈ যাবানে হে নালাগে ব'লা ব'লা আহোঁতে আহোঁতে ধুনুকলিজা মাকৰ ঘৰ আহিয়ে পালোঁ আৰু এতিয়া যাওঁ ভাতকেইটা খাই লওঁগে মানে ৰাতিপুৱাৰ পৰা ভাতেই খোৱা নাছিলোঁ এতিয়া যাওঁ ভাতকেইটা খাই লওঁগে ভাত খাবলৈ মাতি চবেই ভাত খায়ে ল'লে ইমান দূৰৰ পৰা আহিলোঁ লগে ভাগে এসাঁজ খাম বুলি চবেই ভাত খাই ৰেডি আৰু এতিয়া মই পৰি গ'লোঁ আৰু কিনো ভাত খাম হ'ব দিয়ক খাবলৈ মাতি আগতীয়াকৈ খাই দিলা ন বিহু বুলি ধুনীয়াকেনে পইতা ভাত আৰু আমলৈ টুকেৰে আজি ভাত কৰা খাই দিলোঁ আৰু মোৰ এটা আদত আছে মানে নিজকে নিজে কৈছোঁ মানে সেই আদতটো মোৰ বহুত বেয়া যদি মোক কোনোবাই যদি খাবলৈ মাতি কিনি যদি আগতীয়াকেনে খাই থৈ দিয়ে ন মই লাগিলে ছমাহে নাখাওঁ নোখোৱাকৈ থাকিম তথাপিতো খাবলৈ মন নাই নাযায় মানে আজি যিহেতু বিহু আৰু সেইবিলাকনো কি ধৰি থাকিম খাই দিলোঁ আৰু কাৰণ ময়োতো লগে ভাগে খাম বুলি ঘৰৰ পৰা ধুনুকলৈ যাক বৰষুণত ভিজি ভিজি আনিবলৈ গৈছিলোঁ যিটো মই হাবুঙৰ ব্লগিং কৰিছিলোঁ আৰু সেই ব্লগিংটোত প্ৰায় 4,000 মান টকা খৰচা হৈছিল আৰু মই কি কৰিছিলোঁ নিকুমণিৰ পৰা ধাৰলৈ লৈ মানে সেই ব্লগিংটো বনাইছিলোঁ আৰু সেয়েহে আজি নিকুমণিক ধাৰ মাৰিলোঁ মানে মোৰ লগৰ এজনৰ পৰা ধাৰলৈ বিচাৰিলোঁ পইচা একাউণ্টত ভৰাই দিলে ATM পৰা উলিয়াই এতিয়া গৈ নিকুমণিক দি থৈ আহোঁগৈ এতিয়া গৈ নিকুমণিক পইচাকেইটা দি দিওঁগৈ যাবানে ব'লা যা নিকুমণিয়ে ফোন কৰি আছে ব'লা দি থৈ আহোঁগৈ অঁ অঁ বেটি বেটি শুই আছে ইয়াতে ব'লা দি থৈ আহোঁ পটাপট এতিয়া ধুনুকলি যাই চলাব মই পিছফালে বহি লৈছোঁ মানে এতিয়া ব্লগিংটো বনাবলৈ অলপ সুবিধা হয় আৰু কি হয় মানে এটা ব্লগিং বনাবলৈ গ'লে 1,000 টকাৰ তলত মানে এটা ব্লগ ভিডিঅ' নবনেই মানে আৰু সেয়েহে মানে বহুত খৰচা হয় বহুত খৰচা হয় এটা আজিকালি পেট্ৰলৰে যি দাম বাঢ়িছে ব'লা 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 পেট্ৰলৰে যি দাম বাঢ়িছে মানে আপোনাৰ পেট্ৰল ভৰাওঁতেই বহুত টকা ঘূৰি যায়গৈ আকৌ খোৱা বোৱাটোতো থাকেই আচ্ছা বিহু গানে ফাঁকি গাই দিব কৈছে তুমি আৰাম আগফালে সেই পাহাৰখন চাওকচোন কি ধুনীয়াকৈ জিলিকি আছে মানে বৰফৰ দৰে লাগিছে বৰফ নহয় কিন্তু কুঁৱলি হয় মই সেই আগেদি ঘূৰি যাওঁ তুমি এইফালেদি যোৱা দেই আগেদি যাবলৈ আৰু বোকা সেয়েহে স্কুটিখন ইয়াতে ৰাখি দিওঁ আৰু স্কুটিখন তাত থৈ এইফালেদি যাম নিকুমণিহঁতৰ ঘৰলৈ আৰু সেইটোৱে হৈছে নিকুমণিহঁতৰ ঘৰ হে কাৰ্তিক কিয় কাৰ ৰে কাম নেকি এতিয়া আৰু এইটোৱে হৈছে নিকুমণিৰ মতা মতা নহয় স্বামী আৰু এইটো বহুত সহায় কৰিলা এইটো দি দিছো আৰু কালি মানে খুজিছিলে আৰু কালি দিব নোৱাৰিলোঁ আজি আহি দিছোঁ মানে এদিন লেট হৈ গ'ল ন কাৰ্তিক আৰু জাবানটো জাবানে জাবানটো জাবানে তুম হে না টেনচনে মিলে সেইটো নিকুমণিও নাই মানে নিকুমণি বিহু নাচিবলৈ গৈছে আৰু সেয়েহে আমিও ওলাওঁ কাৰ্তিক কাহে বিহু নাচ নেকি আমিও যাবলৈ ওলাইছিলো হে আৰু এইফালে নিকুমণি আহিও পালে এই ক'ত গৈছিলা আইঅ নাচনি নাচনি লাগিছে তই পইচাটো দিব নোৱাৰিলো ন বেয়া নাপাবা হা বেয়া পাইছা নি নাই পোৱা ধেমালি গৈছো দিলো দিলো কি চিৰি
আজকা দিন মে মতলব ভাগাকে লেকে গিয়া তা হাম ইসকো মনত আছে পাথার পাথার আছে বিহুর পিঠা নিকুমনিয়াত ঘরতে প্রথম মানে জায়গা বাই বাই নিকুমনি যাও দে ঠিক আছে বোলা আজির বিহুর ফুর্তিতে মানে মোৰ ইন্ট্রোটো লগাবলে পাহৰিয়ে গৈছিল। হাই হেল্লো নমস্কার গাইজ, মানে মোৰ অসমবাসী গাইজ, আপোনালোকে চাই আছিলে দা এছ 22 ব্লগ। আজিৰ ভিডিওটো আৰু বেছি দীঘলীয়া নকৰো মানে, আৰু বহুখিনি কাম আছে যিহেতু এতিয়া ঘৰলৈ যাওঁ, আৰু সেয়েহে ভিডিওটো আজি সামৰণি মাৰিছো। বাই। প্ৰতিদিনে আমাৰ চেনেলৰ আপডেট পাই থাকিবলৈ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো অন কৰক। প্ৰতিদিনে লৈ অনা হয় আমাৰ চেনেলত নতুন ভিডিঅ'। আহিবলগীয়া নতুন ভিডিঅ'টোত আকৌ লগ পাম। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছো।